কাইলৈ আমাৰ এটা ডাঙৰ যোগদান আছে দলত। এক নম্বৰ আছে দীপাংকৰ নাথ, দুই নম্বৰ আছে আমাৰ প্ৰকাশ দাস, তিনি নম্বৰ আছে হেমন্ত দাস, চাৰি নম্বৰ আছে আটাইতকৈ মানে আমাৰ সমষ্টিত যেতিয়া সোমাইছে ভূঁইবালা পঞ্চায়ত বুলি কয়, 99% পঞ্চায়ত সেইখন মুছলিম পঞ্চায়ত, ডমিনেটেড মাইনৰিটি, আৰু তাৰ পঞ্চায়ত সভাপতিজন জইন কৰিব কংগ্ৰেছৰ, 99% ভূঁইবালা পঞ্চায়ত, এই বালিসত্ৰৰ ওচৰত, এতিয়া ৰঙিয়াত সোমাল আগতে হাজো সমষ্টি আছিলে, তাৰ পঞ্চায়তৰ সভাপতি আছিলে কংগ্ৰেছৰ গিয়াছুদ্দিন আহমেদ, তেওঁ যোগদান কৰিব। এইপিনে আহিব আমাৰ বিস্মিতা গগৈ ডাঙৰীয়া, তাৰপিছতে যুৱ কংগ্ৰেছৰ নেত্ৰী যে আছিলে অংকিতা দত্ত, আৰুতো আছে তলৰ, তেওঁলোকে দলৰ কাম কৰিব, এইবোৰ এজ এ সংগঠন আমি যেনেকৈ দলৰ কাৰ্যকৰ্তা হিচাপে কাম কৰোঁ, তেওঁলোকে দলৰ হৈ কাম কৰিব, ভাৰতীয় জনতা পাৰ্টীক সেৱা কৰিব, মা ভাৰতীক সেৱা কৰাৰ নিমিত্তে। ঠিক তেনেদৰে আমাৰ ছাত্ৰ সন্থাৰ উপদেষ্টা প্ৰকাশ দাস ডাঙৰীয়া, কামৰূপ জিলা ছাত্ৰ সন্থাৰ উপদেষ্টা হেমন্ত দাস আদিকে কৰি কেইবাজনো তেওঁলোকেও আমাৰ দলত যোগদান কৰিব। অকল কং 26ৰ কোনো আশা নহয়, নিৰাশাও নহয়, বিজেপিত কোন হয় কেতিয়া কোনো গম নাপায়। দীপাংকৰ নাথ কাইলৈ যোগদান কৰাৰ কথা আছে, ইতিমধ্যে আপোনাৰ হাতত লিচু পৰিছে, মই পুনৰবাৰ দোহৰাই দোহৰাই কোৱাৰ প্ৰয়োজন নাই। কংগ্ৰেছৰ ভাৰতজোৰো ৰাহুল গান্ধী ডাঙৰীয়াই নৰ্থ ইষ্টক কৰিব আছিলে, আৰু তেতিয়া কংগ্ৰেছৰ কৰ্মীসকলে কংগ্ৰেছৰো অভিযান ল'লে, এইটো বৰ ডাঙৰ কথা। এফালে ভাৰতজোৰো কৰিলে ন্যায় যাত্ৰা, এইফালে অন্যায় যাত্ৰা হ'ল কংগ্ৰেছত। আমি কৈছিলোঁ যে অন্যায় কৰিছিলে তেওঁলোকে, আৰু এতিয়া দলতে অন্যায়, সেইকাৰণে দলৰ মানুহবিলাক বিতুষ্ট হৈ আমাৰ দলত যোগদান কৰাৰ কাৰণে লাইনে লাইনে তেওঁলোকে আমাৰ লগত যোগাযোগ ৰাখিছে। ইয়াৰ পিছত শংকৰ প্ৰসাদ ৰায় ডাঙৰীয়া যোগদান কৰিব, তাৰপিছতে যোগদান কৰিব আমাৰ চিপাজাৰ সমষ্টিৰ যিজন প্ৰাৰ্থী আছিলে কুলদীপ বৰুৱা, এনেকৈ বহু কেইগৰাকী নেতাই আমাৰ লগত যোগাযোগ ৰাখি আছে।